অত্যধিক মানসিক চাপ হৈছে নেকি তেন্তে এইবোৰ খাব পাৰে। বিভিন্ন কাৰণত মাজে সময়ে আমাৰ মন বেয়া লাগি থাকে। অফিচ কাছাৰীৰ কাম, ঘৰুৱা বা পঢ়া শুনা, পাৰিবাৰিক সমস্যা আদিয়ে মনটোক জুমুৰি দি ধৰে। এইদৰে মানসিক চাপে আমাৰ মন আৰু শৰীৰ ভাৰাক্ৰান্ত কৰি তোলে। এনে সময়ত ভাৰাক্ৰান্ত মনক সজীৱ তথা উৎফুল্ল কৰিবলৈ খোৱাৰ ক্ষেত্ৰত কিছু পৰিৱৰ্তন আনিব পৰা যায়। বিভিন্ন ধৰণৰ খাদ্যত এনে উপাদান পোৱা যায় যিয়ে মন বেয়া লগা বা ভাৰাক্ৰান্ত মনটোক সজীৱ কৰি তুলিব পাৰে। শৰীৰ নিৰোগী আৰু মন ভাল ৰখাৰ বাবে মৌ কাৰ্যকৰী। মৌৰ সেৱন কৰিলে মন উৎফুল্লিত হৈ থাকে। মৌত ট্ৰিপ্টোফেন নামৰ এবিধ উপাদান থাকে যিয়ে ষ্ট্ৰেছ, এনজাইটি আদি কমোৱাত সহায় কৰে। আনহাতে মৌত প্ৰচুৰ পৰিমাণে পটাছিয়াম পোৱা যায় যিয়ে মানসিক চাপ কমোৱাত সহায় কৰে। কণীত প্ৰচুৰ পৰিমাণে প্ৰটিন আৰু এমাইনো এচিড পোৱা যায়। এইবোৰ উপাদানৰ সংমিশ্ৰণত ট্ৰিপ্টোফেন নামৰ উপাদানবিধৰ সৃষ্টি হয় যিয়ে আমাৰ মানসিক অৱসাদ, চাপ আদি দূৰ কৰিব পাৰে। ইয়াৰ উপৰি কণীয়ে মস্তিষ্কক সুস্থ কৰি ৰখাৰ লগতে মগজুলৈ পুষ্টি যোগায় বাবে মনক বেয়া চিন্তাৰ পৰা নিলগাই ৰাখে। বিভিন্ন ধৰণৰ বাদামজাতীয় খাদ্য, ফল মূল আদি স্বাস্থ্য ৰক্ষাৰ বাবে ভাল। বাদামে মস্তিষ্কক অতি প্ৰখৰ কৰে, সেয়ে মস্তিষ্কই ষ্ট্ৰেছ, এনজাইটি আদি নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে। হালধিত প্ৰচুৰ পৰিমাণে কাৰ্কিউমিন পোৱা যায় যি উপাদানে মানসিক চাপ নিয়ন্ত্ৰণ কৰাত সহায় কৰে। হালধিত থকা এণ্টি ইনফ্লামেটৰী উপাদানে মগজুৰ ক্ষমতা বৃদ্ধি কৰি সুস্থ আৰু সবল কৰাত সহায় কৰে। ডাৰ্ক চকলেটত প্ৰচুৰ পৰিমাণে এণ্টি অক্সিডেণ্ট পোৱা যায় যিয়ে মানুহক ষ্ট্ৰেছ, দুৰ্ভাৱনা, দুঃচিন্তা আদিৰ পৰা আঁতৰাই ৰাখে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা ৰাতুল ৰাজবংশীৰ সহযোগত ভাস্কৰ জ্যোতি আচাৰ্য, নিউজ হেল্থ প্লাছ।